নমস্কার, ধেমাজি পৰিবৰ তৰফৰ পৰা মই আনিনি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। সকলো জয়েন হৈ লওক, আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। কালি মোক দেখাবলৈ কাৰণে কৈছিলে পিয়ৰ নুনিৰ চাদৰ মেখেলাৰ যোৰা, কিন্তু মই কালি দেখাবলৈ কাৰণে থাকি গল, সেইবাবে মই আজি ষ্টাৰ্টিঙতে পিয়ৰ নুনি চাদৰ মেখেলাৰ যোৰাৰ সৈতে ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। হোৱাইট কালাৰৰটো আনি দিবা হা পিয়ৰ নুনি। সো কালারিং নুনির সঙ্গে স্টার্ট করিম, আর বগা যুন্ত নুনি হয় হেয়াও দেখাম। সো সকল জয়েন হয়ে লব, আজির ভিডিওটো আপনাদের চাই পেলে খুব বেশি ভাল পাব বলে আশা করছো, লগতে শেয়ারও করে দিব যাতে আরো রাইজ জয়েন হবলে কারণে পারে। সেভাবে সো পুনপ্রথমতে স্টার্ট করে গেছো পিওর নুনির চাদর মেখেলার জোড়া কালারিং নুনি করেছে। গাটোত আপনার এনেদরে ইয়েলো কালারের ফুল থাকিব, আসলের ডিজাইনটি থাকিব এইটো বিরাটে বেশি মরম লগা এজোর জোড়া হয়, নিউ লেটেস্ট ডিজাইনের হয়, নতুনকে আহিছে, নতুনকে ববলে দিয়া হয়েছে এনেকা ধরনের ডিজাইনের। যদি আপনাদেরও ভাল লাগিছে তেতিয়া হলে এই কাপড়জোর আমার হোয়াটসঅ্যাপতে যোগাযোগ করে সংগ্রহ করে লব। তার আগতে মই সাইডের পাড়িকিটা দেখাই দিছো, বিরাটে বেশি ধুনিয়াকৈ সাইড পাড়িখিনি বই দিছে ফিক্সকে, আর গাটো থাকিব এনেকুয়া ধরনের এটা সরু সরু বুটা, বুটা কিটাও কিন্তু বহুত বেশি মরম লগা। গুড ইভিনিং জুরি বোর্ডলৈ বাইদ, ভেরি গুড ইভিনিং, জয়েন হওয়ার কারণে থ্যাংক ইউ সো মাচ। এখন থাকিব মেখেলাখন, মেখেলাখন তো দেখা পাইছে আঁঠুর উপরের লুকে ইয়েলো কালারতে এনেদরে বুটা থাকিব, আর ব্লাউজের হাতত হাতৰ বাবে থাকিব এইটো এটা পাৰি। আৰু কাপোৰযোৰ পছন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব, এইযোৰ ল'ব পাৰিব মাত্ৰ 4,700 টকা, লগতে ৰেডি লগতে ফ্ৰী শ্বিপিং পাব। ৰেডি টু ৱেৰ নহয়, ৰেডি টু ৱেৰ লাগিলে 150 এটা এক্সট্ৰা হ'ব। মেখেলা চিলাই দিব আৰু চাদৰৰ আচলটো ফুটি খুৱাই দিব, অলৰেডি চাইড বৰ্ডাৰটো আছেই যিহেতু, ৰেডি টু ৱেৰ এক্সট্ৰা থাকিব, কিন্তু শ্বিপিং চাৰ্জটো অল অভাৰ আছাম কমপ্লিটলি ফ্ৰী হ'ব। প্ৰাইচ থাকিব অনলি এণ্ড অনলি 4,700 টকা পিয়ৰ নুনিৰ যোৰা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। ধৰিত্ৰী বাইদেউ হেল্ল' জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ, প্লিজ আমাৰ ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু যদি পাৰে তেতিয়াহ'লে আমাৰ ইউটিউবটো লাইক আৰু শ্বেয়াৰ ফ'ল' কৰি দিব। সো নেক্সট মই দেখাব লৈছো এইটো এটা কালাৰত, এইযোৰ হৈছে য়েল্ল' কালাৰত আৰু ফুলখিনি কৰা গৈছে ৰয়েল ব্লু কালাৰত। এইযোৰো হৈছে পিয়ৰ ডাইড নুনিৰ যোৰা, কাপোৰযোৰ পচন্দ হলে এইযোৰো আমাৰ হোৱাটছএপতে যোগাযোগ কৰি ল'ব পাৰিব। প্ৰাইচ থাকিব মাত্ৰ 4,700, 4,700 টকাত ল'ব পাৰিব, লগতে শ্বিপিং অল অভাৰ আছাম কমপ্লিটলি ফ্ৰী। ঘৰত বহি বহি এই সুন্দৰ যোৰা আমাৰ পৰা মাত্ৰ 4,700 টকাতে সংগ্ৰহ কৰিব পাৰিব। এইবিলাকৰ মাৰ্কেট প্ৰাইচ এতিয়া বহুত বেছি বাঢ়ি আছে কাৰণ একেবাৰে লেটেষ্ট ডিজাইন হয়, কিন্তু আমাৰ পৰা এতিয়াও আপোনালোকে একেবাৰে ৰিজনেবল প্ৰাইচ মাত্ৰ 4,700 টকা, লগতে ফ্ৰী শ্বিপিং অল অভাৰ আছাম ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। গুড ইভিনিং ভাৰতী বাইদেউ, গুড ইভিনিং, আৰু কমেণ্ট কৰাৰ কাৰণে ধন্যবাদ। বাকী আপোনালোকে কি চাব বিচাৰে মোক কমেণ্ট কৰি পিনে জনাই থাকিব, মই দেখাই থাকিব চেষ্টা কৰিম। নেক্সট দেখাব লৈছো এইটো এটা কালাৰত, এয়া হৈছে চকলেট কালাৰ আৰু ইয়াতো আছে য়েল্ল' কালাৰত, এনেদৰে চাইডৰ পাৰিটো থাকিব এইটো। এয়া হৈছে চাইডৰ পাৰিটো, বহুত বেছি মৰম লগা হয় চাইডৰ পাৰিটো, আৰু চালে চায়ে থাকিব মন যে এনেকুৱা ধুনীয়া যোৰা হয়, আনকমন ডিজাইনৰ। গাটো থাকিব এনেদৰে সৰু সৰুকৈ বুটা, আৰু এই পিয়নৰী যোৰাযোৰো মাত্ৰ 4,700 টকাত ফ্ৰী শ্বিপিঙত সংগ্ৰহ কৰিব পাৰিব। দীপলি বাইদেউ ভেৰি গুড ইভিনিং, কাবেৰী বাইদেউ গুড ইভিনিং, জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ। এইখন থাকিব মেখেলা, এয়া হৈছে ব্লাউজৰ পিচটো, যদি পচন্দ হৈছে এই কাপোৰযোৰো মাত্ৰ 4,700 টকাতে সংগ্ৰহ কৰিব পাৰিব পিয়ৰ নুনি যোৰা। নেক্সট দেখাব লৈছো আন এটা কালাৰ অপশ্যনত, এয়া হৈছে বহুত বেছি মৰম লগা এটা চি গ্ৰীণ কালাৰ, আৰু ইয়াতে আছে ৰাণী পিংক কালাৰৰ ৱৰ্ক। এই কাপোৰযোৰো বহুতেই বেছি ভাল লাগে, এগৰাকীয়ে লৈ পিনে দেখাইছিলে আমাক, তেতিয়া বহুত বেছি ভাল লাগিছিলে, কিন্তু কিবা এটা কাৰণত ল'ব নোৱাৰিলে কাপোৰযোৰ, কিন্তু গাত লওঁতে বহুত বেছি ভাল লাগিছিলে, আৰু এই কালাৰটো মানে সকলো স্কিন টনতেই যায়, এই কালাৰটো ৰেডি কৰি পিন্ধিলেতো আৰু বেছি ভাল লাগিব। এইযোৰ হৈছে পিয়ৰ নুনি যোৰা, আৰু ইয়াৰে প্ৰাইচো থাকিব মাত্ৰ 4,700 টকা, 4,700, লগতে ৰেডি টু ৱেৰ, ৰেডি টু ৱেৰ নহয় চৰি, লগতে আপোনালোকে ফ্ৰী শ্বিপিং পাব। আহি গ'ল, আহি গলো হিৰেণ বাইদেউ, পতি আহিছে নে বা পতি কালি আহিছিলে, কালি দেখাই দিলো আউট অফ ষ্টকে হৈ গ'ল, যোনকেইটা ৰৈ গৈছে বা যোনকেইটা আছে মই আজি আকৌ দেখাই দিম বাৰু দেই, চ' দেখাই দিম বাৰু আকৌ। আমাৰ হোৱাইট কালাৰতো দেখাই দিওঁ পিয়ৰ নুনিৰ যোৰা, এয়া ডাইড নুনি নহয়, হোৱাইট কালাৰৰে নুনি যোৰা হ'ব,
এও আপোনাৰ পিয়নুলি হোৱাইট কালাৰত, ইয়াতে আপোনাৰ ৰঙা ফুলৰ বুটা কৰি দিছে, খুব বেছি ধুনীয়া হয় এই কাপোৰযোৰো। আচলৰ ডিজাইনটো ডাঙৰকে ৱৰ্ক কৰিছে, এয়া ডিজাইনটো চাইডৰ পাৰিকেইটা থাকিব এক্সট্ৰাকে, মেখেলা থাকিব ওপৰলৈকে, আৰু ব্লাউজৰ পিছৰ হাতৰ বাবে থাকিব এটা পাৰি। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 4,150, 4,150, লগতে শ্বিপিং অল অভাৰ আছাম কমপ্লিটলি ফ্ৰী পাব। 4,000 কি হ'ল কিছু এইযোৰ অহা নাই পতি, এইটো অ এইটো আৰু আছে নহয় ন, অ পতি আপোনাৰ এইটো এটা আছে, এইটো আপোনাৰ কালি দেখুওৱা হোৱা নাছিলে দেই, এয়া নতুনকে দেখাইছো, এয়া চাওক খুবেই ধুনীয়া হয়, গোটেই গাতে এনেদৰে হেভিকে ৱৰ্ক আছে, অ চৰি চৰি, গোটেই মানে পতিটো বহুত বেছি ডাঙৰকে আছে, চাদৰখনৰ আচলৰ বাবে দুটা থাকিব, মেখেলাৰ বাবে দুটা থাকিব, আৰু চাদৰৰ চাইডৰ বাবে থাকিব 6টা, বাকীটো বাকী এটা থাকিব ব্লাউজৰ বাবে। আৰু এই পতি চেটটো ল'ব পাৰিব মাত্ৰ 1650, 1650 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7002-2444-623। আৰু আছে এইকেইটা দিয়া, যোনকেইটা আছে দি দিয়া, দেখাই দিম। দেখাব লৈছো এইটো ৰয়েল ব্লু কালাৰৰ, এইটো দেখাব লৈছো, এয়া হৈছে ৰয়েল ব্লু কালাৰৰ পটৰিছে, আৰু এইটো ল'ব পাৰিব 1650, 1650 টকা, 1650 টকাত এইটো ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এইটো, এইটো এটা দেখাব লৈছো, এইটো খুব ধুনীয়া পটৰিছে, হে দুটা আছিলে, এইটোহে অৰ্ডাৰ আহিছিলে, সেইটো দি পঠিয়ালা, ৰাম ভুল হৈ গল, একেই আছিলে দেখিবলে কাৰণে, কিন্তু অকমান বেলেগ আছিলে, আজি পূজাই ভুল কৰি দিলে দেই পেকিঙত, কালি দেখুৱা পতিটো আহিছিলে এইটো, দে পঠিয়ালে সিটো, আজি পূজাই ভুল হৈ গল। চ নেক্সট দেখাব লৈছো এইটো, এয়া হৈছে মুগা কালাৰৰ, এইটো হৈছে মুগা কালাৰ, সিটো পটৰি চেটটো এভেইলেবল নহব যিহেতু এইটো অলৰেডি বুকিং হৈ আছে, বাইদেউৰ লগত কথা পাতিব লাগিব, যোনে অৰ্ডাৰ প্লেচ কৰিছিলে তেওঁৰ লগত এক্সচেঞ্জ কৰি ল'ব লাগিব, নহ'লে এনে বেয়া হয়, সেইবাবে সেইটো অৰ্ডাৰ ল'বলৈ নোৱাৰিম এতিয়া, চৰি। বাকী এইটো ল'ব পাৰিব, এয়া হৈছে মুগা কালাৰৰ, ইয়ালৈকে ল'ব পাৰিব 1650, 1650 টকা। নেক্সটত দেখাব লৈছো এইটো হৈছে ডাৰ্ক গ্ৰীণ কালাৰ, এইটো খুব ধুনীয়া হয়, এয়া চাওক, এয়া হৈছে ডাৰ্ক গ্ৰীণ কালাৰ, আৰু এইটো ল'ব পাৰিব 1650, 1650 টকা, 1650, 1650 টকা। বাকী নেক্সটত মই এইটো এটা দেখাইছো, এইটো এইটো মোৰ পাৰ্চনেলি মানে এইটো পটিৰ চেটটো অকমান মানে হেৰেঙাকে বৈ দিছে, আৰু প্লাছ দুটা ঘাই দুটা কালাৰৰ নহয় কেইবাটাও কালাৰ কৰিছে, কিন্তু সিমান এটা ভাল কি জীৱিকা নাই, সেইবাবে মই এই পটিৰ চেটটো অলপমান কমতেই দি দিম, 1500ত ল'ব পাৰিব, একেই 1650ৰে প্ৰাইচটো আছিলে, বাট অলপমান কমাই দি দিছো, বাকী বেলেগ বেলেগ সেইটো প্ৰাইচে থাকিব 1650, অলি এই প্ৰাইচটো আজি ডিছকাউণ্টত দি দিয়া হৈছে, চ' লাগিলে ল'ব পাৰিব, ৰিয়েলিটি ধুনীয়া হয়, কিন্তু কেমেৰা ফ'কাছ ইমান এটা কৰিব পৰা নাই, চাইড পাৰি ব্লাউজৰ পিছৰ হাতৰ বাবে পাৰি থাকিব, অনলি 1500ত এইটো দিয়া হৈছে, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰি সংগ্ৰহ কৰি দিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002-444-623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব, ধুনীয়া লাগিছে তোমাক, থেংক ইউ পূৰৱী বাইদেউ, ব্লেক কালাৰ মিচিং পদ্মিনী ফুলখিনি, পদ্মিনী ব্লাউজ অলপ হেভি আছে যদি দেখাবচোন, ঠিক আছে, পদ্মিনী ব্লাউজ হেভি থকা এযোৰ ব্লেক যোৰা দিবাচোন, বিউটিফুল কালেকশ্যন, থেংক ইউ চ' মাছ, বাকী ৰঙাত বগা ফুলৰ যোৰা বহুত বেছি বিচাৰি আছিল, চ' সেইবাবে মই লৈ আহিছো, এয়া ৰঙা হয় আৰু কাপোৰযোৰ, আৰু ইয়াতে আছে বগা ফুল, আৰু কাপোৰযোৰ হৈছে ষ্টেপল কটনৰ গেৰু ডিজাইনৰ, আচলৰ ডিজাইনটো হ'ব এইটো, হাতে বোৱা যোৰা থাকিব, এই কাপোৰযোৰ আপোনালোকে গেৰু আছে যিহেতু এক্সট্ৰা চাইড পাৰিখিনি নলগালেও হ'ব, ইয়াতে আপুনি ব্লাউজৰ ব্লাউজটো আপোনাৰ হেভি কৰি পিনে পৰিধান কৰিব পাৰিব চাইড পাৰিকেইটা লৈ পিনে, আৰু বা ডিজাইনাৰকে বৈ পিনে চিলাই পিনে পৰিধান কৰিব পাৰিব, কাপোৰযোৰ হৈছে ষ্টেপল কটনৰ, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, গেৰুৱা ডিজাইন ষ্টেপল কটন, প্ৰাইচ থাকিব 1550, 1550 টকা, যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002-444-623, প্ৰাইচ 1550, আৰু এটা কালাৰ অপশ্যন মানে আৰু এটা ডিজাইন অপশ্যনত আছে, ৰঙাত আপোনাৰ বগা ফুল বহুত বিচাৰি আছিলে, কালিও বিচাৰিছিলে, পৰহিও বিচাৰিছিলে, আৰু আমাৰ ইয়াত আহি পিনেও বিচাৰিছিলে, কিন্তু আহিছে এতিয়া, সেইবাবে দেখাই দিবলৈ সক্ষম হৈছো, এইযোৰো মাত্ৰ 1550, হাতে বোৱা ষ্টেপল কটনৰ যোৰা, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002-444-623, চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, নুনি কটন দেখাব, ঠিক আছে পূৰৱী বাইদেউ,
প্ৰথমতেতো মই দেখাব লৈছো আপোনাৰ মিচিং ডিজাইনৰ নুনি কটনৰ যোৰা, পদ্মিনীত নুনি বোৱা হৈছে, চ' চেমি নুনি বুলি কোৱা হয় আৰু নুনি কটন বুলিও কয় বহুতে, চ' সেইবাবে মিচিং ডিজাইনৰ নুনি কটনৰ যোৰা দেখাব লৈছো। ইয়াৰে কালাৰটো হৈছে পিচ কালাৰ, ইয়াতে আছে আপোনাৰ ৰেড আৰু গ্ৰীণ কালাৰৰ, গোটেই গাতে হেভিকে ৱৰ্ক, কাপোৰযোৰ বহুত বেছি মৰম লগা হয়। আচলৰ ডিজাইনটো হ'ব এইটো, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব স্ক্ৰীনশ্বট মাৰি পিনে, প্ৰাইচ মাত্ৰ 3150, 3150 টকাত ল'ব পাৰিব। খুব ধুনীয়া এযোৰ মিচিং চাদৰ মেখেলাৰ যোৰা, মেখেলাখন থাকিব এইখন, চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি আৰু ব্লাউজ পিচ থাকিব। এইযোৰ 3150, 3150ত ল'ব পাৰিব। গুড ইভিনিং বা, চাই আছো ভাল লাগিছে কাপোৰবোৰ, থেংক ইউ স্বীতি বাইদেউ, ধন্যবাদ। এয়া হৈছে আচলটো 3150, 3150, নাইচ কালেকশ্যন, থেংক ইউ লুকুমণি, ধন্যবাদ, ধুনীয়া লাগিছে, থেংক ইউ, থেংক ইউ চ' মাছ, ভেৰি গুড ইভিনিং জইন হোৱাৰ কাৰণে, থেংক ইউ চ' মাছ। নেক্সটত নুনি কটনৰ যোৰা আৰু দেখাব লৈছো, ফাৰ্ষ্টত মিচিং ডিজাইনৰে দেখালো, এইযোৰ এইযোৰ হোৱাইট কালাৰ অপশ্যনত আছে, এইটো মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে, এয়া হৈছে হোৱাইট কালাৰ ৱৰ্কত, হোৱাইট কালাৰ ডিজাইন, হোৱাইট কালাৰত আপোনাৰ এইটো মাল্টি কালাৰ ডিজাইনত, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, গাটোত থাকিব এনেদৰে দূৰে দূৰে দুটা দুটাকৈ বুটা। আৰু এই কাপোৰযোৰৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। এইযোৰৰ প্ৰাইচটো থাকিব 3650, 3650, যিহেতু ইয়াতে আপোনাৰ মাল্টি কালাৰত ৱৰ্ক কৰিছে, চাইড পাৰি চাইড পাৰি চব মাল্টি কালাৰত কৰিছে। চেমি নুনি বা নুনি কটনৰ মিচিং ডিজাইনবিলাক আপোনালোকে গৰম দিনতো পিন্ধি খুব বেছি আৰাম পাব আৰু বহুত দিন লাষ্টিং কৰিব, সেইবাবে ল'ব পাৰিব। স্ক্ৰীনশ্বটটো মাৰি আমাৰ হোৱাটছএপতে যোগাযোগ কৰিব। নেক্সট আমাৰ নুনি কটনৰে আৰু এযোৰ হেভি মিচিং যোৰা দেখাব লৈছো। এইযোৰ অকণমান বেছি হেভি হয়, অকণমান বেছি আৰু, বহুত বেছি হেভিও নহয়। চ' এয়া হৈছে আপোনাৰ আচলৰ ডিজাইন, এইযোৰো আপোনাৰ মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে, গাটোত আপোনাৰ বেছি হেভিকে ৱৰ্ক খিনি কৰি দিছে, দেখা পাইছে গোটেই গাতে মাল্টি কালাৰত হেভিকে ৱৰ্ক আছে, প্লাছ আচলৰ ডিজাইনটোতো বহুত বেছি ইউনিক কে এই এই পৰ্চনটো বৈ দিছে। এই পৰ্চনটো হৈছে আপোনাৰ আধা মাকু ডিজাইন বৈছে আৰু আচলটোত আপোনাৰ ব্ৰকেট ঘাই ওপৰত ফুল বাচিছে আৰু আধা ইয়াতে মাকু ডিজাইন বৈছে, গাটোতো আপোনাৰ আধা মাকু আৰু দুটা বুটাকেই থাকিব। লগতে চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, এইকেইটা চাইড পাৰিকেইটাও মাল্টি কালাৰ থাকিব আৰু ব্লাউজ পিচৰ হাতৰ বাবে এটা ৱৰ্ক থাকিব, ব্লাউজ পিচ থাকিব, খুবেই বেছি আহল বহল যোৰা হয়, ওখ ডাঙৰ শকত মানুহৰ বাবেও আৰামছে হ'ব আৰু চুটি যাবৰ মানুহেও আৰামছে পিন্ধিব পাৰিব, কাৰণ ষ্টেণ্ডাৰ্ড চাইজ হয়। সেইবাবে এইখন থাকিব মেখেলা আৰু এই কাপোৰযোৰ ল'ব পাৰিব 4150, 4150 ৰুপিজ। যদি পচন্দ হৈছে আমাৰ হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সটত আমাৰ দেখাব লৈছো এইবাৰ অসমীয়া ডিজাইনৰ খুবেই সুন্দৰ নুনি কটনৰ যোৰা, এইবাৰ দেখাব লৈছো মিচিং ডিজাইনৰটো দেখালো, এইবাৰ অসমীয়া ডিজাইনৰটো দেখাব লৈছো। ভৱানী বাইদেউ চিষ্টাৰ বুলি কৈছে, কিবা কৈছিলে নেকি বাৰু বাইদেউ? ভৱানী বাইদেউ হেল্ল', জইন হোৱাৰ কাৰণে থেংক ইউ চ' মাছ, গুড ইভিনিং মৃদুস্মিতা বাইদেউ, ভেৰি গুড ইভিনিং। নেক্সটত দেখাব লৈছো এইযোৰ হৈছে নুনি কটনৰ চাইড বৰ্ডাৰ ফিক্স থকা এযোৰ, খুবেই মৰম লগা অসমীয়া ডিজাইনৰ চাদৰ মেখেলাৰ যোৰা হয়। অসমীয়া ডিজাইন মানে কি, ইয়াতে আপোনাৰ লতা ডিজাইনৰ বুটা বৈ দিছে, আচলৰ ডিজাইনটো হ'ব এইটো, ইয়াতে বিচনী ঘাই বা ব্ৰকেট ডিজাইন ঘাইটো নাই, চ' সেইবাবে মিচিং ডিজাইনৰ নহয়, এইটো খুব ধুনীয়াকৈ লতা বুটা বৈ দিছে কাপোৰযোৰ, মেখেলা চাদৰযোৰ বহুত বেছি মৰম লগা হৈছে। গৰম আৰু ঠাণ্ডা সকলো দিনতে পিন্ধিব পাৰিব, ৰেগুলাৰ বেচিছতো পিন্ধিব পাৰিব, বহুত বেছি কমফৰ্টেবল পাব। প্ৰাইচ মাত্ৰ 3150, 3150, লগতে থাকিব এয়া ব্লাউজৰ হাতৰ বাবে, এইটো পাৰি 3150 টকা। এই ধুনীয়া নুনি কটনৰ বা কটন কেঁচাপাতৰ চাইড বৰ্ডাৰ ফিক্স থকা যোৰাযোৰ ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এইটো কালাৰ, এই কালাৰটো আহিলে মানে আকৌ জনাব কৈছিলে এগৰাকীয়ে, চ' এই কালাৰটো আকৌ এবাৰ আজি আহিছে, বাকী আৰু কালাৰছো বহুতে বিচাৰিছে, কিন্তু এইবিলাক যোৰা আমাৰ বহুত বেছি বিচাৰে আৰু লগালগ আউট অফ ষ্টকে হৈ যায়, সেইবাবে এই কাপোৰবিলাক লগালগ আউট অফ ষ্টকে হৈ যায়। আজি আহিছে কেইবাটাও কালাৰ আহিছে, কিন্তু আৰু বহুতে বহুত বিচাৰে, কিন্তু চববিলাক কালাৰ অহা নাই। এয়া এইটো এটা যোৰা হয়, এইটো কালাৰটো বিৰাট বেছি মিঠা এটা কালাৰ হয়, দেখাৰ লগালগ পচন্দ হৈ যোৱা আৰু লগালগ আউট অফ ষ্টক হৈ যোৱা এটা যোৰা। প্ৰাইচ থাকিব 3150, 3150 ৰুপিজ অনলি। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, ব্লাউজৰ হাতৰ বাবে থাকিব, এইটো এটা পাৰি, ব্লাউজ পিচ থাকিব। নেক্সটত দেখাব লৈছো এযোৰ য়েল্ল' কালাৰৰ চাদৰ মেখেলাৰ যোৰা চাইড বৰ্ডাৰ ফিক্স থকা, কি য়েল্ল' কালাৰৰ এযোৰ চাইড বৰ্ডাৰ ফিক্স থকা যোৰা দেখাব লৈছো। ইয়াত খুব ধুনীয়া মিচিং চাদৰ মেখেলাৰ যোৰা হয় এযোৰ, পিয়ৰ পদ্মিনী কটন, ফুলখিনিও পদ্মিনী সূতাৰে ৱৰ্ক কৰিছে, খুব ধুনীয়া আহল বহল ধুনীয়া ডিজাইনৰ এযোৰ যোৰা হয়। এই ডিজাইনটো খুবেই বেছি ইন ট্ৰেণ্ডত আছে, চলি আছে, তিনিটাকৈ ঘাই কৰিছে,
আৰু একেবাৰে এফৰ্ডেবল এণ্ড ৰিজনেবল প্ৰাইচত পাব আজি। এয়া হৈছে ব্লাউজৰ পিচটো, পুৰা বেছি হেভিকে, অল অভাৰ হেভিকে ৱৰ্ক কৰি দিছে। এখন থাকিব মেখেলাখন, এনে কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 3650, 3650 টকা, 3650 টকাতে ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰি সংগ্ৰহ কৰি ল'ব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট দেখাব লৈছো, এইটো এটা কালাৰত আছে, এইটো এটা কালাৰত আছে। এয়া হৈছে আচলৰ ডিজাইনটো, আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 3150, 3150। এয়া হ'ব ব্লাউজৰ পিচটো, লগতে থাকিব এইটো এটা কালাৰ। ইয়াতে আপোনাৰ ক্ৰীম কালাৰত, এশ কালাৰৰ এনেদৰে ফুলখিনি বৈ দিছে। একেবাৰে লাইট চেটল চেটল কালাৰ হয়। এয়া আদৰ্শ মানুহৰ মানুহে পিন্ধিবলৈ কাৰণে খুব বেছি ভাল পাব। লাইট কালাৰ বহুত বেছি ভাল পায় আদৰ্শ মানুহে, আৰু এইটো সেনেকুৱাই হয়, কালাৰটো পিন্ধি ভাল পাব। প্ৰাইচ 3150, 3150 টকা। আৰু এটা দেখাব লৈছো, চেল্ফ বৰ্ডাৰ নুনি কটনৰ যোৰা, বা কটন কেঁচা পাত বা চেমি নুনি বুলি কোৱা যোৰা। চ' এয়া হৈছে আপোনাৰ ছাইড বৰ্ডাৰ ফিক্স কে আছে, গোটেই গাতে ৰঙা ফুলৰ বুটা কৰি দিছে। কাপোৰযোৰ কালাৰটো হৈছে লাইট লেভেণ্ডাৰ কালাৰ। এইযোৰ পিন্ধিলে মানে একেবাৰে জিলিকি থাকিব, বহুত বেছি ধুনীয়া হয়। লগতে থাকিব মেখেলাখন, এখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনৰ লগতে আপোনাৰ ব্লাউজৰ পিচো এটেচ থাকিব। এখন মেখেলা, এয়া হৈছে ব্লাউজ পিচটো, এযোৰ ল'ব পাৰিব 2850, 2850 টকা। চ' নেক্সটত আমাৰ দেখাব লৈছো ষ্টেপল কটনৰ এযোৰ ধুনীয়া ব্লেক কালাৰৰ ছেট। আৰু কিবা চাব বিচাৰিলে জনাব দিব, কমেণ্টছটো আজি পঢ়িবলৈ কাৰণেও সিমান এটা পোৱা নাই। পিছফালে থকা ব্লেক মিচিং যোৰ মানে দেখাম বাৰু, পিছফালৰ যোৰাবিলাক বা এইবিলাক দেখাবলৈ কাৰণে আজি ৰাখি থৈছো, কাৰণ এইবিলাক চব নতুনকে অহা কালেকশ্যন হয় আৰু আজি দেখাম, এইখিনি দেখাবলৈ লাগিব। তো দেখাম, এটা এটাকৈ চাই থাকিব। এইযোৰ এযোৰ যোৰা হয় ব্লেক কালাৰ হেভি ষ্টেপল কটনৰ যোৰা। এইযোৰ ল'ব পাৰিব 1550 অনলি, 1550 টকা। বহুত বেছি হেভি হয় কাপোৰযোৰ, কোৱালিটিটো ভাল পাব। চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব পাৰি। ৰিজনেবল প্ৰাইচৰ ধুনীয়া যোৰা, ৰিজনেবল এণ্ড এফৰ্ডেবল প্ৰাইচৰ ধুনীয়া যোৰা, 1550 অনলি, 1550 টকা। নেক্সট দেখাব লৈছো আন এযোৰ, এইযোৰৰ কালাৰটো খুব ধুনীয়া, বহুতৰে ফেভৰেট এটা কফি কালাৰ হয়। ইয়াতে আছে পিংক গুণা, তামা গুণা আৰু হোৱাইট কালাৰৰ ৱৰ্ক। এইযোৰো খুব ধুনীয়া হয়, একেবাৰে এফৰ্ডেবল প্ৰাইচৰ হ'ব। প্ৰাইচ মাত্ৰ 1550, 1550 টকা। এইখন থাকিব মেখেলা, লগতে থাকিব চাইড পাৰি ব্লাউজ পিচ। এইটো কটন ননীটো এনেকুৱা ধৰণৰ পায় ডিজাইনটো, বাট এইটো আপুনি ষ্টেপল কটনৰ হয়, চ' প্ৰাইচটো বহুত বেছি এফৰ্ডেবল হৈছে, মাত্ৰ 1550, লগতে শ্বিপিং অল অভাৰ আছে, মোৰ কমপ্লিটলি ফ্ৰী হ'ব। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। নেক্সট দেখাব লৈছো পিয়ৰ পদ্মিনী কটনৰ যোৰা, চিম্পল ডিজাইনৰ থাকিব। এয়া গোটেই গাতে এনেদৰে ৱৰ্ক কৰিছে, গ্ৰীণ কালাৰৰ হয়, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এইবিলাক একেবাৰে বোৱা যোৰা হয়, যে একেবাৰে বোৱা যোৰাৰ নিচিনাই ডিজাইন বিলাক পাব। ইয়াতে আপোনালোকে বেলেগ বেলেগ বিভিন্ন ডিজাইন আপোনালোকে সিমান বেছি এভেইলেবল নাপাব, মেইনলি আমাৰ এইটো ডিজাইনৰ ওপৰতে কৰি থকা হৈছে, এতিয়া মানে বৈ থকা হৈছে, চ' এইটো ডিজাইনেই পাব। চ' ইয়াৰে প্ৰাইচ থাকিব মাত্ৰ 1550, 1550 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, এইযোৰ পিয়ৰ পদ্মিনী কটনৰ গ্ৰীণ কালাৰৰ এযোৰ যোৰা। চ' নেক্সট আমাৰ দেখাব লৈছো এযোৰ পিয়ৰ নুনি যোৰা, এইযোৰ হৈছে এযোৰ হেভি পিয়ৰ নুনি যোৰা, দিগেবানীয়ে পিয়ৰ নুনি বৈছে। আৰু এই কাপোৰযোৰ আজি একেবাৰে ইউজ ডিস্কাউণ্টত আপোনালোকে লাভ কৰিব। ছাইড বৰ্ডৰ ফিক্স কে আছে, অল অভাৰ আচলৰ ডিজাইনটো হ'ব এইটো, খুবেই বেছি ধুনীয়া, একদম হেভি এযোৰ পিয়ৰ নুনি যোৰা হ'ব, একদম ৰিজনেবল আৰু এফৰ্ডেবল প্ৰাইচত আজি পাই যাব। কাৰণ পিয়ৰ নুনি যোৰা আপোনালোকে তাকো ইমান হেভি আজিৰ বাবে মাত্ৰ 4350, 4350, মাত্ৰ 4350 এই যোৰাযোৰ সংগ্ৰহ কৰিব পাৰিব। ইয়াৰে প্ৰাইচ আপোনাৰ 5000ৰ এবভ হয়, 4350 আজি সংগ্ৰহ কৰিব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। ৰয়েল ব্লু চেল্ফ পাৰি হেভি মিচিং যোৰা দেখাব প্লিজ। ঠিক আছে বাৰু, দেখাই দিম। চ' নেক্সট মই দেখাব লৈছো এইযোৰ হৈছে পদ্মিনী কটন কেঁচা পাটৰ যোৰা। এইযোৰত আপোনাৰ এনেদৰে ৱৰ্ক কৰিছে, আচলটোত বহুত বেছি হেভিকে আছে, গোটেই গাতে আপোনাৰ হেভিকে ৱৰ্কখিনি আছে। কালাৰটো বিৰাট মৰম লগা এটা কালাৰ হয়, আৰু এই কালাৰটো
বহুত বেছি ভাল লাগে, বহুত স্কিন টনতে যায় এইটো কালাৰ, বহুত বেছি ভাল লাগে আৰু কাপোৰটো পিন্ধি বহুত কমফৰ্টেবল পাব, ধুই ধুই পিন্ধিব পাৰিব। প্ৰাইচ থাকিব 30,150, 3,150 টকা ব্লাউজৰ পিচটো হ'ব এইটো। ইয়াত থাকিব এটা ব্লাউজৰ পিচ 3,150 ৰুপিজত ল'ব পাৰিব। নেক্সটত দেখাব লৈছো আমাৰ ৰেড কালাৰৰ যোৰা, মিচিং যোৰা কেইযোৰমান দেখাই দিওঁ আজি আহা। খুব ধুনীয়া ধুনীয়া মিচিং চাদৰ মেখেলাৰ যোৰাৰ কালেকশ্যন পাব। ফাৰ্ষ্টত এইটো দেখাব লৈছো, এই ৰেড কালাৰৰ যোৰাযোৰ আজি খুবেই বেছি ধুনীয়া আহিছে। চাওক গোটেই গাতে এনেদৰে এই বুটাৰে ৱৰ্ক খিনি কৰি দিছে, আচলৰ ডিজাইনটো হ'ব এইটো। লগতে থাকিব চাইড পাৰি কিটা, মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে চাইডৰ পাৰি, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, আৰু এখন থাকিব মেখেলাখন। কাপোৰযোৰ মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে, মেডিয়াম ৰেঞ্জৰ যোৰা আজি আহিছে, এইটো মেডিয়াম ৰেঞ্জৰ হয়। প্ৰাইচ থাকিব মাত্ৰ 3,250, 3,250। বুটাখিনিও খুবেই মিহি ধুনীয়াকৈ বৈছে। নেক্সটত এযোৰ নেভি ব্লু কালাৰৰ আহিছে, এই নেভি ব্লু কালাৰ যোৰ কিন্তু ফুলখিনি আপোনাৰ DMCৰে কৰিছে, DMC সূতাৰে কৰা হৈছে। চ' এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, এইটো থাকিব আপোনাৰ আচলৰ ডিজাইন। গাটোত থাকিব আপোনাৰ এনেদৰে দুটা দুটাকৈ বুটা। কাপোৰযোৰ কালাৰটো হৈছে ৰয়েল ব্লু কালাৰৰ হয়, আচলৰ ডিজাইনটো হ'ব এইটো। যদি কাপোৰযোৰ পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এখন থাকিব মেখেলাখন। যদি এই কাপোৰযোৰ লাগে হোৱাটছএপ কৰিব, ফুলখিনি ৰেশমি DMCৰে কৰিছে। প্ৰাইচ থাকিব 3,850, 3,850 ৰুপিজ। কালাৰটো একেবাৰে আনকমন ধুনীয়া এটা কালাৰ হয়, এইটো কালাৰ বহুতে বিচাৰি থাকে, আৰু প্লাছ ফুলখিনি ৰেশমি DMCৰে কৰা হৈছে, চ' সেইবাবে বেছিয়ে জিলিকি থাকে। চ' নেক্সট আমাৰ এযোৰ ৰেড কালাৰৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে অলপমান কম ৰেঞ্জৰ যোৰা। গাটোত আপোনাৰ দুটাকে ৱৰ্ক থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। ঘাইটো আপোনাৰ মাল্টি কালাৰত ৱৰ্ক কৰিছে। কাপোৰবিলাক অকমান সোনকালে ল'বলৈ চেষ্টা কৰিব, কাৰণ এযোৰ এযোৰ কাপোৰে বহুতে বিচাৰে, আৰু সেইবাবে আমি যোনে আগতীয়াকৈ বুকিং কৰে পেমেণ্টটো কৰি দিয়ে, তেওঁকে দিয়া হয় কাপোৰবিলাক। চ' সেইবাবে আপোনালোকে যিমান পাৰে সোনকালে ল'বলৈ চেষ্টা কৰিব। কালি দেখুৱা প্ৰায় কাপোৰে আপোনাৰ আউট অফ ষ্টকেই হৈ গ'ল, কাৰণ লগালগে আউট অফ ষ্টক হয় যায়। আপোনাৰ আজিলৈকে অৰ্ডাৰ আহি আছে, কিন্তু কালিয়ে প্ৰায় অৰ্ডাৰ আহি গ'লগে। চ' সেইবাবে বহুতকে আউট অফ ষ্টক ক'বলগীয়া হয়। এণ্ড এই কাপোৰযোৰ দেখাই আছিলোঁ, এইযোৰৰ প্ৰাইচটো 2,950, 2,950। নেক্সটত দেখাব লৈছো ৰঙাত আৰু এযোৰ কাপোৰ। মিচিং ডিজাইনৰ কাপোৰ বহুত আহিছে আজি, অসমীয়া ডিজাইনৰ কাপোৰো দেখাই আছো, বাকী মিচিং ডিজাইনৰো ৰঙাত বহুতে বিচাৰি থাকে, ৰঙাত আজি আহিছে। চাওক এইযোৰ এযোৰ বিৰাটেই বেছি মৰম লগা এটা যোৰা, এয়া আপোনাৰ ডাবল ঠাই আছে, এনেদৰে পাহাৰ ডিজাইনত ৱৰ্ক কৰিছে। এই যোৰাযোৰ পিন্ধিলে মোৰ খুব মৰম লাগিব, কাৰণ গাটোৰ যোনখিনি বুটা সেইটো আপোনাৰ তিনিটা তিনিটা বুটা কৰিছে, মৰম লগা এটা যোৰা। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এখন থাকিব মেখেলা। এইযোৰ ল'ব পাৰিব 2,850, 2,850 টকা, মাত্ৰ 2,850 ৰুপিজত খুব সুন্দৰ ডাবল ঠাই থকা এই পাহাৰ ডিজাইনৰ ৱৰ্ক থকা যোৰাযোৰ ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এইযোৰ, এইযোৰ এইযোৰ হৈছে আপোনাৰ কালাৰটো পাৰ্পল কালাৰৰ, কালাৰটো পাৰ্পল কালাৰৰো আহিছে। এয়া চাওক এইযোৰ থাকিব কালাৰটো পাৰ্পল কালাৰ, এযোৰ মিচিং যোৰা, এযোৰ পিয়ৰ পদ্মিনীৰ ওপৰতে কৰিছে, আচলৰ ডিজাইনটো হ'ব এইটো। এইযোৰ আপোনাৰ ডাবল বিচনী ঘাই কৰি পিনে ওপৰত পাহাৰ ডিজাইন কৰিছে, কিন্তু বিচনী ঘাইটো আপোনাৰ মাল্টি কালাৰত কৰিছে। গাটোত থাকিব এনেদৰে তিনিটা তিনিটাকৈ বুটা, আচলৰ ডিজাইনটো হ'ব এইটো। চিম্পলকে ধুনীয়া যোৰা হয়, ৰেগুলাৰলি পিন্ধিব পাৰিব। এইবিলাক কম ফুলৰ যোৰাবিলাক আপোনালোকে অকেজন বুলি নহয়, ডেইলি পিন্ধিবলৈ কাৰণে পাৰিব, আৰু যিমান ধুই ধুই পিন্ধিলেও বেয়া নহয়, চ' টেনশ্যনেই ফ্ৰী একেবাৰে। আৰু মাল্টি কালাৰ ৱৰ্ক কৰা হৈছে, সেইবাবে এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 3,150, 3,150। এইকেইটা চাইড পাৰি থাকিব, দেখা পাইছে চাইড পাৰিকেইটাও খুব ধুনীয়া মাল্টি কালাৰত ৱৰ্ক কৰা হৈছে বিচনী ঘাই। নেক্সটত আমাৰ দেখাব লৈছো পাৰ্পলতে এযোৰ ফুলপতি বিচনী ঘাই, আৰু ফুলখিনি DMCৰে ৱৰ্ক কৰা এযোৰ হেভি যোৰা। এইযোৰৰ ফুলখিনি কৰা গৈছে DMC সূতাৰে, ফুলপতি যোৰা হ'ব। গাটোত আপোনাৰ পুৰা হেভিকে ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, আৰু ফুলখিনি আপোনাৰ DMC সূতাৰে কৰিছে এইযোৰ। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, কাপোৰযোৰ বহুত ধুনীয়া হয়, আৰু প্ৰাইচটো এতিয়া একেবাৰে কমি আছে, 6,500, 6,300, 6,200 নহয়, এয়া কাপোৰ মাত্ৰ 5,850তে ল'ব পাৰিব, 5,850 ৰুপিজ। বহুত হেভি এযোৰ যোৰা হয়, এতিয়া লৈ ৰাখিলে মানে এইবিলাক যোৰা আপোনালোকক লাভৱান হৈ থাকিব, কাৰণ কালাৰটোও আনকমন হয়, প্লাছ প্ৰাইচটো এতিয়া একেবাৰে
কম হয়ে আছে। প্রাইস 5,850 rupees-ত DMC সূতাৰে ৱৰ্ক কৰা এই হেভি যোৰা ফিনিশিং খুব ধুনীয়া আহল বহল কাপোৰযোৰ সংগ্ৰহ কৰিব পাৰিব। কিন্তু চবতছে আগতে যোনে বুকিং কৰিব তেওঁকে দিবলৈ পৰা যাব। চ' প্লিজ সোনকালে চেষ্টা কৰিব ল'বলৈ কাৰণে। নেক্সট আন এযোৰ মিচিং যোৰা দেখাব লৈছো এইবাৰ গীতালী দেৱী বাইদেউ, হেল্ল' জইন হোৱাৰ কাৰণে ধন্যবাদ। নেক্সট দেখাব লৈছো এই হেন হেভি যোৰা, চাওক বহুত বেছি হেভি যোৰা হয়, মাজত খালি ইমানটোকে স্পেচ আছে, ইমানটোকে স্পেচ আছে, বাকীখিনি চব আচলটো আৰু এনেদৰে আপোনাৰ অল অভাৰ হেভিকে ৱৰ্ক কৰি দিওঁতে আপোনাৰ কিমানখিনি গুচি গৈছে কি কাম। তো আচলটোতো বহুত বেছি হেভি হয়, ৰিয়েলিটিটো দেখিবলৈ আৰু বেছি ধুনীয়া হয়, কিন্তু নাজানো কেমেৰাত কেনেকুৱা দেখা পাইছে, কিন্তু কেমেৰাটো ধুনীয়াই লাগিছে দেই। এয়া মাজৰ পৰ্চনটো হয়, আচলটোতো বহুত হেভি আছে, আৰু আপোনাৰ এই পাৰ্টটো যোনটো আপোনালোকে ল'ব মানে খুচিব মানে সেই পাৰ্টটোতো আপোনাৰ বহুত বেছি হেভিকে কৰি দিছে ৱৰ্কটো। কাপোৰযোৰ কালাৰটো হৈছে ৰেড কালাৰ, বহুতৰে ফেভৰেট ৰেড হয়, আৰু ইয়াতে আপোনাৰ ৱৰ্ক কৰিছে এইটো কালাৰত চাদৰখনৰ মানে যোনটো ব্লাউজৰ পিচ হয়, ব্লাউজৰ পিচটো এইটো কালাৰত আছে। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, ব্লাউজ পিচ থাকিব, এখন থাকিব মেখেলাখন, আৰু কাপোৰযোৰ পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। এই হেভি মিচিং যোৰাযোৰ ল'ব পাৰিব মাত্ৰ 4,250, 4,250 rupees, 4,250 rupees, লগতে শ্বিপিং অল অভাৰ আসাম ফ্ৰী হয়। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, নিশ্চয় পচন্দ হৈছে, এইবিলাক যোৰা বিচাৰি বিচাৰি থাকে একেবাৰে, চ' নিশ্চয় পচন্দ হ'বই। চ' নেক্সট টাইম মই দেখাব লৈছো কেছ বাচেজ ষ্টেপল কটনৰ যোৰা, এইবাৰ কেছ বাচেজ ষ্টেপল কটনৰ যোৰা দেখাব লৈছো। এইটো একেবাৰে টপ মষ্ট ডিমাণ্ডত আমাৰ চলি আছে এতিয়া যোৰা, বহুতে বিচাৰে এইটো যোৰা দেখাবলৈ কাৰণে, বাট মাল্টি কালাৰ ৱৰ্ক কৰা আৰু আমাৰ প্ৰাইচবিলাক বহুত ভাল পাইছে, সেইবাবে মন চাগে বহুতে বিচাৰে আমাৰ পৰা এইটো যোৰা, আৰু বহুত বেছি ৰিজনেবল প্ৰাইচতে আমাৰ পৰা লাভ কৰিব। চাইড পাৰিকেইটা হৈছে এইকেইটা, গাটোত আপোনাৰ এনেদৰে পুৰা হেভি নিমকি ডিজাইনৰ মাল্টি কালাৰ ৱৰ্ক কৰিছে। আচলতে আপোনাৰ মাল্টি কালাৰত ডাঙৰকে কেচ বাচা হৈছে, আৰু ডাঙৰকে কেচ বাচা হওক বা সৰুকে কেচ বাচা হওক কথা নাই, আমাৰ ডাঙৰকে কেচ বাচা যোৰাটো মাত্ৰ 1,550 টকাতে সংগ্ৰহ কৰিব পাৰিব। এইখন চাওক মেখেলাখন, এয়া ব্লাউজৰ পিচটো, এইবিলাক ডাঙৰকে কেচ বাচা যোৰাটো আপোনাৰ 1,800-1,900 টকা হয় ষ্টেপল কটনৰে, কিন্তু আমাৰ ইয়াতে মাত্ৰ 1,550 টকাতে সংগ্ৰহ কৰিব পাৰিছে। চ' স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰক। নেক্সট দেখাব লৈছো এয়া হৈছে আপোনাৰ ৰেড কালাৰৰ, ৰেড কালাৰতো বহুত বেছি হেভিকে মাল্টি কালাৰত ৱৰ্ক কৰিছে, ৱাও জাষ্ট ৱাও, ইমান বেছি হেভিকে ৱৰ্ক কৰিছে, চাওক কেনেকুৱা মানে বহুত হেভিকে ৱৰ্ক কৰিছে। আচলৰ ডিজাইনটো হ'ব এইটো, আচলত এনেদৰে কেচ বাচা হৈছে, মেখেলা থাকিব, মেখেলাখনতো পুৰা আঁঠুৰ ওপৰলৈকে, এইটো দুপলীয়া কৰি পিনে ৰাখিছো, ইয়াতো নহয় আপোনাৰ এডোখৰলৈকে মানে আছে, একেবাৰে আঁঠুৰ ওপৰলৈকে ফুল বাচিছে দেই। আৰু ব্লাউজ পিচ থাকিব, বাকী চাইড পাৰিকেইটা আপোনাৰ ইয়াতে এটেচ আছে, চাইড পাৰিখিনি লগাই কৰি পৰিধান কৰিলে আৰু বেছি ভাল লাগিব। আৰু প্ৰাইচ মাত্ৰ থাকিব আপোনাৰ 1,550, 1,850 টকা, চাইড পাৰিখিনি লগাই পিন্ধিলেও ভাল লাগিব, আৰু ব্লাউজৰ হাতত আপোনাৰ হেভিকে কৰি পিনে পিন্ধিলেও ভাল লাগিব। চ' যেনেকে ইচ্ছা সেনেকেই পিন্ধিব পাৰিব, এইটো এটা কালাৰ অপশ্যনত পাব। এয়া হৈছে আপোনাৰ খুব ধুনীয়া এটা হেৰি সৰিয়হ ফুলীয়া কালাৰ, ইয়াৰো প্ৰাইচ 1,550, 1,550 টকা, এইটো এটা কালাৰত আছে। এয়া হৈছে আপোনাৰ ব্লেক কালাৰত, এইটো যিমানেই আনো যিমানেই আনো খালি আউট অফ ষ্টকে হৈ যায় এইটো লগালগ। চ' এইটো আজিও এইকেইযোৰ আহিছে, চাই ল'ব দেখা পাইছে, এয়া চাইড পাৰি ব্লাউজ পিচ, চ' এয়া মাত্ৰ 1,550, আৰু বহুত বেছি হেভিকে ৱৰ্ক কৰা হৈছে, মাল্টি কালাৰ দেখা পাইছে কেনেকুৱা হেভিকে গোটেই গাতে ৱৰ্কখিনি কৰিছে, আৰু চববিলাক এটা থাকে হাতে বাচা বুটা। চ' নেক্সটত দেখাব লৈছো এইটো এটা কফি কালাৰত আহিছে, এইটোও খুব ধুনীয়া হয়, এইটো কফি কালাৰত আহিছে, ইয়াতে আপোনাৰ য়েল্ল' এণ্ড ৰেডত বুটা আছে, আচলৰ ডিজাইনটো এনেদৰে মাল্টি কালাৰ কেচ বাচিছে, মেখেলাখন থাকিব, এইখন চাইড পাৰি ব্লাউজ পিচ থাকিব, এইযোৰ ল'ব পাৰিব 1,550, 1,550 টকা। নেক্সটত দেখাব লৈছো এইটো এটা ডিজাইনৰ যোৰা, এই ডিজাইনটো খুব বেছি দেখাৰ লগালগ বুকিং কৰি লয়, এইটো ডিজাইন একেবাৰে নতুন লেটেষ্ট ডিজাইন হয়, দেখাৰ লগালগ পচন্দ কৰে, বুকিং কৰি লয়। প্ৰাইচবিলাক আপোনাৰ 1,850 আছিলে, কিন্তু অফাৰ প্ৰাইচত ল'ব ল'বলৈ পাৰিব, আজি অফাৰত দিয়া হ'ব। চ' প্ৰাইচবিলাক জানিবলৈ কাৰণে আমাৰ ভিডিঅ'টো চাই থাকক। এয়া চাওক গোটেই গাতে হেভি ৱৰ্ক কৰিছে আচলৰ ডিজাইনটো, এই ডিজাইনটো পুৰা লেটেষ্ট ডিজাইনত আছে, আৰু লগতে এখন থাকিব মেখেলাখন, মেখেলাখনতো এনেদৰে ৱৰ্ক আছে, চাইডৰ পাৰিকেইটা থাকিব এইকেইটা, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব ব্লু কালাৰত, আৰু এইযোৰ ল'ব পাৰিব মাত্ৰ 1,650, 1,650 টকা। আৰু এটা কালাৰ অপশ্যন আপোনালোকৰ কাৰণে লৈ আহিছো, এইটো এটা কালাৰ অপশ্যন।
এইটো হৈছে আৰু এটা কালাৰ অপশ্যন, এইটো এটা আনকমন কালাৰ দেই, এইটো এটা আনকমন কালাৰত আছে, চাওক এইটো চাওক কিমান মৰম লগা এটা কালাৰ হয়, এয়া দেখা পাই আছে আপোনালোকে যেনেকুৱা দেখা পাই আছে এক্সেক্টলি একেই ধুনীয়া এটা কালাৰেই হয়। আৰু আচলৰ ডিজাইনটো হ'ব এইটো একেবাৰে লেটেষ্ট ডিজাইন, লগতে থাকিব চাইডৰ পাৰি ব্লাউজ পিছৰ হাতৰ বাবে পাৰি, আৰু এখন থাকিব মেখেলা, প্ৰাইচ মাত্ৰ 1650, লগতে শ্বিপিং অল অভাৰ আছাম কমপ্লিটলি ফ্ৰী। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি সংগ্ৰহ কৰিব পাৰিব। আজি মই কমেণ্টছ বিলাক পঢ়িবলৈ কাৰণে পাৰা নাই, মই কাপোৰ বিলাক দেখাই থাকোতে নিজে চাই থাকোতে মানে মই মানে কমেণ্টছ পঢ়িবলৈ পাহৰি গৈছোগে। সবিতা বাইদেউ দুৰ্গা পূজাৰ ওচৰত পামনে, বা দুৰ্গা পূজাৰ ওচৰত আৰু কিমান ডিজাইন ওলাব ঠিক নাই, বহুত ভাল লাগিব। থেংক ইউ সবিতা বড়ো বাইদেউ, ধন্যবাদ। চকলেট কালাৰ হেভি মিচিং যোৰা দেখাব প্লিজ। ঠিক আছে লীনা বাইদেউ, দেখাব চেষ্টা কৰি, পিয়ৰ টচ দেখুৱাম বাৰু। ডিটিডিচি পঠালে হোম ডেলিভাৰী নিদিয়ে নেকি? কিছুমান জেগাত দিয়ে বাইদেউ, কাবেৰী বাইদেউ, কিছুমান জেগাত নিদিয়ে, কাৰণ ডিটিডিচিটো আমি কৰিয়াৰ চাৰ্ভিচটো আমি লওঁহে, কিন্তু আপোনালোকৰ জেগাত ডিটিডিচি হোম ডেলিভাৰী দিয়ে নে নিদিয়ে এইটো আমি ক'ব নোৱাৰোঁ, কাৰণ বহুত ভিতৰুৱা জেগাবিলাকত গৈ পিনে নিদিয়েগে। চবৰে মানে মন মানে মনটো বেলেগ বেলেগ থাকে ডিটিডিচি মানুহৰ ন, এতিয়া কৰ্মচাৰীসকলৰ মনবিলাক বেলেগ বেলেগ থাকে। এতিয়া আমিতো জানো যে হোম ডেলিভাৰী দিয়ে, এতিয়া কিছুমান জেগাত বেছি ভিতৰুৱা হ'লে মানে গৈ পিনে নিদিয়ে, আৰু টাউন এৰিয়াত হ'লে মানে গৈ পিনে দি দিয়ে, কিন্তু কিছুমান জেগাত চাৰ্ভিচটো সিমান এটা ভাল নহয়, এইটো মই নিজেও অনুভৱ কৰিছো, কিছুমান জেগাত চাৰ্ভিচটো সিমান এটা ভাল নহয়, কিন্তু ডিটিডিচিতে আমাৰ গোটেইবিলাক পাৰ্চেল পঠিওৱা হয় আৰু চবতে হোম ডেলিভাৰী দিয়ে বুলিয়ে জানো। কেতিয়াবা গৈ পিনে কাউণ্টাৰ কালেকশ্যন কৰিব লাগে, আৰু কিছুমান জেগাত কিন্তু চাৰ্ভিচটো সিমান এটা ভাল নহয় বুলি জানো, কাৰণ আমি কমপ্লেইন পাওঁ কাষ্টমাৰ, চ' সেইবাবে আমিও সেইটো কমপ্লেইন হিচাপে আমি কেতিয়াবা সেইটো জেগাত আমি পঠাবলৈ কাৰণে নিবিচাৰোঁ আৰু মানে, ত' সেইটো বাবে কৈ দিছো কথা হয়। তো নেক্সটত আমাৰ এইযোৰ এইযোৰ দেখাব লৈছো, এইটো এটা খুব ধুনীয়া কালাৰৰ হয়, এইটো হৈছে ডাৰ্ক এশ কালাৰত আপোনাৰ ৰঙা ফুল, এইটো দেখুৱাৰ লগালগ আপোনাৰ পচন্দ কৰা এটা বস্তু হয়, কাৰণ এইটো বিচাৰিয়ে থাকে। তো এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ, এখন থাকিব মেখেলা, চাইড বৰ্ডাৰটো ফিক্স কে থাকিব, কটন নুনিৰ চাইড বৰ্ডাৰ ফিক্স থকা যোৰে, এইযোৰ ল'ব পাৰিব 2850 2850 টকা, যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। চকলেট কালাৰৰ হেভি যোৰা দেখাব কৈছিল, এইযোৰ দেখাব লৈছো, এইযোৰৰ ফুলখিনি আপোনাৰ পদ্মিনী সূতাৰেই কৰিছে, ফুলখিনি কৰিছে আপোনাৰ পদ্মিনী সূতাৰে, হেভি এযোৰ চকলেট কালাৰৰ যোৰা, গাটো তেনেদৰে ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, ইয়াত থাকিব আপোনাৰ আচলৰ ডিজাইনটো বহুত হেভিকে আছে, লগতে থাকিব চাইড পাৰিকেইটা এনেদৰে ডাঙৰ ডাঙৰকে ফুলপতি ব্ৰকেট ঘাই থাকিব, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, লগতে থাকিব এখন মেখেলাখন অল অভাৰ হেভি যোৰা হয় পুৰা, এখন থাকিব মেখেলা পুৰা আঁঠুৰ ওপৰলৈকে হেভিকে ৱৰ্ক থাকিব, আৰু কাপোৰযোৰ পচন্দ হ'লে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 4650 টকা, 4650 ৰুপিজ, 4650 টকা ল'ব পাৰিব। চ' নেক্সটত দেখাব লৈছো আমাৰ পিয়'ৰ টচৰ যোৰা, এইযোৰ হৈছে পকোৱাদহি কৰি পিনে কমপ্লিট ৰেডি টু ৱেৰ হৈ থকা এযোৰ যোৰা পিয়'ৰ টচৰ দেখাব কৈছিল। চ' কমেণ্ট পঢ়িলে মানে মই যি দেখাবলৈ কয় সেইটো মই দেখাই দিবলৈ চেষ্টা কৰোঁ, কিন্তু কমেণ্টছ পঢ়িবলৈ আজি থাকি গৈছে। বটল গ্ৰীণ মিচিং, বটল গ্ৰীণৰ মিচিং আছে যদি দিবাচোন, কালি নে পৰহি দেখাইছিলো, বটল গ্ৰীণত দেখুৱাৰ লগালগ গ্ৰীণে হৈ যায়, চ' সেইবাবে ইমান বেছি ৰেয়াৰলি বয়, ইমান বেছি নবয়ো, চ' সেইবাবে আছে নে নাই চাবহে লাগিব, আছে যদি দেখাই দিম বাৰু। এইযোৰ আপোনাৰ পিয়'ৰ টচৰ হ'ব, এইযোৰ কমপ্লিট ৰেডি টু ৱেৰ হৈ আছে, অফাৰ প্ৰাইজত ল'ব পাৰিব মাত্ৰ 6250 টকা, কমপ্লিট ৰেডি টু ৱেৰ আজি লাভ কৰিব। যদি পচন্দ হৈছে এই কাপোৰযোৰ আমাৰ হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, আজিৰ বাবে মাত্ৰ 6250 টকা, 6250, আজি ল'লে ল'ব, নহ'লে মানে এইটো আকৌ যোনটো একচুৱেল প্ৰাইজ হয় সেইটো প্ৰাইজতে আপোনাৰ যাবগৈ, এতিয়া কোনটো কিমান প্ৰাইজৰ হয় সেইটো মই কৈ নিদিওঁ, কিন্তু যোনটো একচুৱেল প্ৰাইজ সেইটো প্ৰাইজতে যাবগৈ। চ' নেক্সটত মই দেখাব লৈছো এইযোৰ এযোৰ যোৰা, এইযোৰ আপোনাৰ পিয়'ৰ টচৰে হ'ব, এইযোৰ চাওক, এইযোৰ ৰেডি টু ৱেৰে পাব 6250 টকা, এইযোৰো কিন্তু আজিৰ বাবেহে দেই অফাৰ প্ৰাইচ থাকিব, আমি ৰেডি কৰি দিম সেইটো আপোনাৰ মানে এইযোৰ কাপোৰ ৰেডি কৰি পিনে 6250 টকা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, আৰু এয়া আগতো আমাৰ কাষ্টমাৰে সংগ্ৰহ কৰিছে, বহুত বেছি ভাল ৰেছপন্স পাইছো, আৰু আকৌ আহিছে আপোনালোকৰ ডিমাণ্ডতে আহিছে এইটো ডিজাইনো, বহুত বেছি ভাল ধুনীয়া ডিজাইন হয়। নেক্সটত দেখাব লৈছো এইযোৰ এইযোৰ, এইযোৰ আপোনাৰ পিয়'ৰ টচৰ একেবাৰে কোৱালিটি, কিন্তু আপোনালোকে বেয়া নাপাব, কোৱালিটিটো আপোনালোকে দাম চাই পিনে দামটো যেনেকুৱা হয় 6200 বা 6500ত আপোনালোকে পায় এইবিলাক, আৰু কোৱালিটিৰ অনুযায়ী
অনুযায়ী দাম বুলি কওঁ, কিন্তু দামৰ অনুযায়ী মানে কোৱালিটিটো বহুত বেছি ভাল পাব আপোনালোকে। এইটো একদম ডাঠ পিচ, ধুনীয়া কাপোৰ হয় পুৰা। এয়া হৈছে ব্লাউজৰ পিচটো। এইযোৰো কিন্তু আজি অফাৰ প্ৰাইচ মাত্ৰ 6,550 টকাত আপোনালোকে ৰেডি টু ৱেৰ কৰি পিনে পাব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত আমাৰ দেখাব লৈছো বটল গ্ৰীণ কালাৰৰ মিচিং যোৰা, গেৰ' ডিজাইনত আছে বাইদেউ। ইয়াত মাজৰটো আপোনাৰ আছে গেৰ' ডিজাইনত, আৰু গাটোত আপোনাৰ বহুত বেছি হেভিকে ৱৰ্ক আছে এই কাপোৰযোৰৰ। আচলৰ ডিজাইনটো হ'ব এইটো, আচলটোত আপোনাৰ ফুল পটি দি দিছে হা। তো এই কাপোৰযোৰৰ প্ৰাইচটো থাকিব 2,950, 2950। এইটো ব্লাউজৰ পিছৰ হাতৰ বাবে পাৰি। এখন থাকিব মেখেলা, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, 2950 ৰ ল'ব পাৰিব। নেক্সট আমাৰ স্কাই ব্লু কালাৰৰ যোৰা দেখাবলৈ কৈছিলে নেকি মেছেজত, স্কাই ব্লু কালাৰৰ কি বুলি কয় ফুলপতি থকা যোৰা দেখাবলৈ DMC। চ' এইযোৰ দেখাই দিছো, এইযোৰো বহুত হেভি হয়। এইযোৰ কমপ্লিটলি ৰেডি টু ৱেৰ কৰা ভাগেই দামটো কৈ দিয়া হ'ব। এয়া দেখা পাইছে ছাইডৰ বৰ্ডাৰটো বহুত বেছি ধুনীয়া হয় আৰু পিয়ৰ DMC-ৰে কৰিছে। গাটোত আপোনাৰ দুটা দুটাকৈ বুটা থাকিব। আচলৰ ডিজাইনটো হ'ব এইটো, ইয়াত থাকিব আপোনাৰ আচলৰ ডিজাইনটো। কমপ্লিটলি ৰেডি টু ৱেৰ কৰা ভাগে পাব কাপোৰযোৰ। যদি পচন্দ হৈছে কাপোৰযোৰ স্ক্ৰীনশ্বট মাৰিব, হোৱাটছএপত যোগাযোগ কৰিব। এয়া হৈছে ব্লাউজৰ পিচটো, থাকিব ব্লাউজ পিচ এণ্ড এখন থাকিব মেখেলাখন। মেখেলাখন ষ্টিচিং কৰা নাই, চাদৰ সৈতে অকল ষ্টিচিং কৰি পিনে ৰখা হৈছে। যদি পচন্দ হৈছে এই কাপোৰযোৰ স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ, এক ছেকেণ্ড হা, চাই এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 5,250। ষ্টিচিং মেখেলাখন কৰা নাই, চাদৰখন কৰি থৈছে। 5,250 টকাত ল'ব পাৰিব DMC, পিয়ৰ DMC ৱৰ্ক কৰা। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, ফুলপতি DMC মাত্ৰ 5,250ত পাই যাব। চ' নেক্সটত আমাৰ দেখাব লৈছো কটন দুনিৰ যোৰা। এইবাৰ গৰম দিনত পিন্ধিব পৰা খুব ধুনীয়া ধুনীয়া কটন দুনিৰ যোৰা আহিছে, দেখাব লৈছো। শকুন্তলা বাইদেউ ধন্যবাদ, গুড ইভিনিং বা, আপোনাৰ কালেকশ্যন বহুত ভাল, থেংক ইউ। সুনীতা বাইদেউ পেৰৰ গ্ৰীণ দেখাবচোন মিচিং যোৰা, ঠিক আছে নমিতা বাইদেউ দেখাই দিম বাৰু। প্লিজ আমাৰ ভিডিঅ'টো চাই থাকিব। উকাটছ আৰু মুগা হ'ব নেকি, উকাটছৰ পাব, মুগাটো আমাৰ লগত এভেইলেবল নাই, উকাটছৰ যোৰা আমাৰ লগত পাই যাব। চ' নেক্সটত আমাৰ দেখাব লৈছো কটন নুনিৰ যোৰা। ইয়াতে আছে আপোনাৰ সৰু সৰুকৈ এনেদৰে পখিলা বুটা গাটোত, আৰু আচলৰ ডিজাইনটো হ'ব এইটো। চাইডৰ পাৰিকেইটা থাকিব এইকেইটা, লগতে থাকিব মেখেলাখন। কালাৰটো হৈছে মুগা কালাৰ, একেবাৰে ষ্টেণ্ডাৰ্ড এটা কালাৰ হয়। এয়া মেখেলাখনৰ ওপৰলৈকে বুটা আছে, পিন্ধিলে মানে আৰু বেছি ভাল লাগিব। প্ৰাইচ মাত্ৰ 2,200, 2,200 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত এইটো এটা কালাৰ দেখাব লৈছো, এইটো ক্ৰীম কালাৰ। এইটো দেখুৱাৰ লগালগ কালাৰটো চল্ড আউট হৈ যায় লগে লগে। এই কালাৰটো বহুত বেছি ভাল পায়। আজিও এইযোৰ কাপোৰ ফ্ৰেছ নিউ ধুনীয়া এযোৰ আহিছে, একেবাৰে দেখা পাইছে কিমান ধুনীয়া, নতুনকৈ অপেনিং কৰা হৈছে। এয়া দেখা পাইছে আচলৰ ডিজাইনটো, এখন থাকিব মেখেলা, চাইড পাৰি ব্লাউজ পিচ থাকিব। এইযোৰ ল'ব পাৰিব 2,200, 2,200 টকা, 2,200 ৰুপিছত অনলি ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। এইটো এটা কালাৰ আহিছে, এইটো দেখা পাইছে, এইটো এটা খুব ধুনীয়া কালাৰ হয়, আনকমন ধুনীয়া লাইট কালাৰ হয় এইটো। এইযোৰ কটন নুনি, কটন নুনিৰ যোৰা গৰম দিনত পিন্ধি খুব বেছি আৰাম পায়, সেইবাবে লৈ থাকে। আৰু মান ধৰা বিয়াত, বিয়াৰ বাবেও দিবলৈ কাৰণে, গিফ্টছ বিলাক দিবলৈ কাৰণেও এইবিলাক যোৰা খুব বেছি ভাল পায়, সেইবাবে দি থাকে গিফ্টছতো। প্ৰাইচ মাত্ৰ 2,200, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। স্কাই ব্লু কালাৰ এযোৰ যোৰা দেখাব লৈছো এইবাৰ। এইযোৰ হৈছে চাইড বৰ্ডাৰটো ফিক্সকে বৈ দিয়া এযোৰ ষ্টেপ, পিয়ৰ পদ্মিনী কটনৰ মিচিং চাদৰ মেখেলাৰ যোৰা। গাটোত দুটা দুটাকে বুটা আছে। আচলৰ ডিজাইনটো হ'ব এইটো, ডাবল ঘাই থাকিব, অকমান হেভিকে বৈ দিয়া হৈছে। ব্লাউজৰ পিচটো থাকিব এইটো, আৰু লগত থাকিব এখন মেখেলাখন, এখন মেখেলাখন, মেখেলাখনৰ ওপৰত আঁঠুৰ ওপৰলৈকে হেভি বুটা থাকিব। যদি পচন্দ হৈছে কাপোৰযোৰ হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 3,350, 3,350। পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰিব। পেৰত গ্ৰীণ কালাৰৰ মিচিং যোৰা দেখাব কৈছিল, প্ৰথমতেতো দেখাব লৈছো মই, অকমান কম প্ৰাইচ, অকমান হেভি এযোৰ আনি দিবাচোন। এযোৰ গাটোত আপোনাৰ তিনিটাকে বুটা থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। এইযোৰ হৈছে পদ্মিনী বাই পদ্মিনী উইথ পদ্মিনী ৱৰ্কৰ পেৰত গ্ৰীণ কালাৰ। অ' অৰেঞ্জ কালাৰৰ যোৰাও দিবাচোন, অৰেঞ্জ কালাৰৰো কালি বহুতে দেখাব কৈছিলে, কালি দেখুৱা যোৰ লগালগ বুকিং হৈ গ'ল যে। কম দামৰ আছে যদিও দিবা, আৰু দামৰো আছে যদিও দিবা। এখন থাকিব মেখেলা, এযোৰ ল'ব পাৰিব 2,950, 2,950, 2,950 প্ৰাইজৰ।
আৰু এইযোৰ দেখাব লৈছো পেৰট গ্ৰীণ কালাৰটো বহুতে বিচাৰে, কিন্তু দেই সিমান বেছি এভেইলেবল কে নাহে, সো সেইবাবে দেখাব নোৱাৰো। ইয়াত চাওক আচলৰ ডিজাইনটো, এখন থাকিব মেখেলাখন, এখন চাওক মেখেলা, চাইড পাৰি ব্লাউজ পিচ, এইযোৰ ল'ব পাৰিব 2950, 2950, 2950-ত এইযোৰ মাল্টি কালাৰ পাব। নেক্সট পেৰটতে এইযোৰ হেভি দেখাব লৈছো, এইযোৰ DMC ৱৰ্কৰ হয়, ফুলপতি ফুলপতি DMC ৱৰ্কৰ যোৰা, গাটোত আপোনাৰ এনেদৰে ৱৰ্ক থাকিব। আৰু আচলৰ ডিজাইনটো হ'ব এইটো, বহুত মিহিকৈ ধুনীয়াকৈ কৰিছে, কম ফুল আপ কৰিছে, সেইবাবে অবভিয়াছলি দামটো অলপমান কম হ'ব, মানে নৰ্মেলি নৰ্মেলকে। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা, আৰু ব্লাউজৰ পিছৰ হাতৰ বাবে থাকিব এটা পাৰি, আৰু এইযোৰ ল'ব পাৰিব 5250, 5250, 5250 পিয়ৰ DMC ফুলপতি যোৰা ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444603। উকা টচৰ যোৰা পিপি কেনেকুৱা হ'ব, 5200 যোনটো নৰ্মেল কালাৰৰ হয়, আৰু ক'লা কালাৰ ক'লা টচৰ যোনটো হয় সেইটো 5500। চ' নেক্সট দেখাব লৈছো অৰেঞ্জ কালাৰৰ যোৰা, খুবেই সুন্দৰ অৰেঞ্জ কালাৰৰ যোৰা, দেখুৱাৰ লগালগ বিচাৰে, আৰু কালি বহুতে কৈছিলে অৰেঞ্জ কালাৰৰ যোৰা দেখাই দিবলৈ কাৰণে, মই পাহৰিয়ে আছিলো, এতিয়া পটককে মনত পৰিলে সেইবাবে দেখাইছো। ব্লাউজৰ হাতৰ বাবে থাকিব পাৰি, এখন থাকিব মেখেলা, চেল্ফ বৰ্ডাৰত হ'ব, প্ৰাইজ অনলি 2900, অনলি 2900 টকাত এই অৰেঞ্জ কালাৰৰ ধুনীয়া মিচিং যোৰাযোৰ সংগ্ৰহ কৰিব পাৰিব। নেক্সট দেখাব লৈছো এইযোৰ, এইযোৰ এইযোৰ হৈছে আপোনাৰ DMC ৱৰ্কৰ যোৰা, ফুলপতি থাকিব, ফুলপতি থকা যোৰাটো অকমান দাম বেছি, প্লাছ DMC হয় সেইবাবে আৰু অকমান দামটো বেছি হয়। এয়া হৈছে আচলৰ ডিজাইনটো, গাটোত থাকিব এনেদৰে ৱৰ্ক, চাইডৰ পাৰিকেইটা এনেদৰে ফুলপতি বিচনী ঘাই আছে, ব্লাউজৰ হাতৰ বাবে আপোনাৰ এটা হেভিকে পতি কৰি দিছে, হাতৰ বাবেও চাওক, সেইটো বহুত ধুনীয়া যোৰা হ'ব, ফিনিচিং খুব ধুনীয়া, আহল বহল ধুনীয়া জোখৰ, ফুলটো অকমান কম সেইবাবে DMC সূতাৰ হয়, কিন্তু দামটো সেইবাবে কম, 5250, 5250, যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰি সংগ্ৰহ কৰি ল'ব। আমাৰ সংগ্ৰহ কৰা নাম্বাৰটো হৈছে 7002444603। নেক্সট দেখাব লৈছো এযোৰ DMC সূতাৰে ৱৰ্ক কৰা ফুলপতি থকা এযোৰ অফ হোৱাইট কালাৰৰ ধুনীয়া যোৰা, চাওক এইযোৰ কিন্তু বহুত বেছি ডিমাণ্ডত কাপোৰ বুলিয়ে কম, কাৰণ এনেকুৱা ধৰণৰ বুটা এটা এটাকে ইমান বেছি মাল্টি কালাৰত ৱৰ্ক কৰি দিয়া আৰু ইমান ঘনকে বৈ দিয়া যোৰা বহুতে বিচাৰে, আৰু প্লাছ পিয়ৰ DMC ৱৰ্ক কৰা হৈছে, আচলৰ ডিজাইনটো হ'ব এইটো, মেখেলাখন থাকিব এইখন, কালাৰটো কিন্তু বহুত ধুনীয়া কালাৰ হয়, মোৰ পাৰ্চনেলি মানে লৈ ল'বলৈ মন গৈছে, মানে এইবিলাক কালাৰ বহুত ৰেয়াৰ হয় আৰু ইমান বেছিকে নাহে, সেইবাবে চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, মাত্ৰ 5550 টকাতে ল'ব পাৰিব, ইয়াক ইমান ধুনীয়া যোৰা, প্লাছ DMC সূতাৰৰ হয় আৰু গাটোতো আপোনাৰ হেভিকে ৱৰ্ক কৰি দিছে, এতিয়া প্ৰাইচখিনি বহুত বেছি ৰিজনেবল হৈ আছে সেইবাবে আপোনালোকে পাইছে, মাত্ৰ 5550 টকাতে পিয়'ৰ DMC ৱৰ্কৰ যোৰা। নেক্সট দেখাব লৈছো এটা য়েল্ল' কালাৰটো আহিছে আজি, এইযোৰ এইযোৰ এইযোৰো বহুত হেভি হয়, পুৰা ওপৰলৈকে ফুল আছে, এয়া গাটোত আৰু আচলটোতো আপোনাৰ বহুত মৰম লগাকে ৱৰ্ক কৰি দিছে, একদম সৰু সৰু ফুলৰ এই আচলৰ ডিজাইনটো, এয়া ফুলখিনি বহুত সৰু সৰু মিহি ফুল আৰু ঘনকৈ কৰি দিছে গোটেই কালাৰটো, গাটোত আপোনাৰ এনেদৰে ৱৰ্ক থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো, এই কাপোৰযোৰ অকণমান বেছি হেভি হয়, ফুলখিনি অকণমান হেভিকে কৰিছে, এই কাপোৰযোৰ ফুলখিনি অকণমান বেছি হেভিকে কৰিছে, ব্লাউজৰ পিছৰ হাতৰ বাবে এইটো ৱৰ্ক থাকিব, পতি থাকিব, চাইডৰ পাৰিকেইটা ডাঙৰ ডাঙৰকে ফুলপতি কৰিছে, এইকেইটা চাওক চাইড পাৰিকেইটা পুৰা ফুলপতি বিচনী ঘাই থাকিব, আৰু এইখন থাকিব মেখেলাখন, কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 5650, 5650 টকা অনলি, 5650 অনলি, যদি পচন্দ হৈছে হোৱাটছএপ কৰিব। নেক্সট দেখাব লৈছো এইটো পাজক যোৰা আহিছে, চিম্পল পাজক যোৰা হয়, গাটোত একো নাই, খুলি পিনে দেখাবলৈ কাৰণে একো নাই, আৰু মেখেলাখন থাকিব এইখন, ব্লাউজ পিচটো চিম্পল কে থাকিব, ব্লাউজটো একো নাই, চ' আপোনাৰ মেখেলাখন অনলি এটা পাৰিয়ে থাকিব, আৰু এখন চাদৰখন, চাদৰখনতো একো নাই, অনলি এইটো পাৰিয়ে থাকিব, যদি লাগে হোৱাটছএপ কৰিব, প্ৰাইজ 1850, 1850 টকা, 1850ত ল'ব পাৰিব। নেক্সট দেখাব লৈছো এইযোৰ, এইযোৰ DMC ৱৰ্ক কৰা এযোৰ ৰাণী পিংক কালাৰৰ যোৰা, এইযোৰ আপোনাৰ DMC ৱৰ্ক কৰা এযোৰ ৰাণী পিংক কালাৰৰ যোৰা হ'ব, গাটোত আপোনাৰ অল অভাৰ হেভি ৱৰ্ক কৰিছে, আচলৰ ডিজাইনটো হ'ব এইটো, এয়া থাকিব আপোনাৰ আচলৰ ডিজাইনটো, এটা ঘাই আছে আৰু গাটোত পুৰা হেভিকে ৱৰ্ক কৰিছে, কাপোৰযোৰ পচন্দ হ'লে হোৱাটছএপ কৰিব, আচলৰ ডিজাইনটো হ'ব এইটো,
এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন। এই কাপোৰযোৰৰ লগত আপোনালোকে ব্লাউজৰ পিচটো নেপাব, অনলি মেখেলা থাকিব, মেখেলা থাকিব আৰু চাদৰ থাকিব। কাপোৰযোৰ বহুত বেছি ইউনিক হয় আৰু ফুলখিনি কৰিছে পিয়ৰ DMC-ৰে। যদি লাগে হোৱাটছএপতে যোগাযোগ কৰিব, এযোৰ ল'ব পাৰিব 3650, 3650 rupees, 3650 টকা পিয়ৰ DMC ৱৰ্ক কৰা এযোৰ মিচিং চাদৰ মেখেলাৰ যোৰা, বহুত বেছি ধুনীয়া, আনকমন হেভি, 3650। নেক্সট দেখাব লৈছো গ্ৰীণ কালাৰ এযোৰ মিচিং যোৰা, বহুত ধুনীয়া ধুনীয়া কালেকশ্যন দেখাবলৈ কাৰণে পাই মোৰো ভাল লাগে আৰু দেখাই আছো, সেইবাবে ভালো লাগি আছে। চাওক ইমান ধুনীয়া ফিনিচিং খিনি বিশেষকে বহুত বেছি ধুনীয়া হয়। গাটোত আপোনাৰ এনেদৰে ৱৰ্ক থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। কাপোৰযোৰ ডাবল বিচনী ঘাই ফুলকপি বৈ দিছে পুৰা, আৰু ফিনিচিং খুব ধুনীয়া হয় কাপোৰযোৰ। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এখন থাকিব মেখেলাখন, এযোৰ ল'ব পাৰিব মাত্ৰ 3150, 3150 টকা। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব, 3150 টকাত ল'ব পাৰিব। নেক্সট এযোৰ ৰঙাত, আৰু এযোৰ ৰঙাত আহিছে ইয়াত, এযোৰৰ ফুলখিনি বহুত বেছি ঘনকে কৰি দিছে, বহুত বেছি ঘনকে কৰি দিছে। এয়া হৈছে আচলৰ ডিজাইনটো, আচলটো বহুত ঘনকে আছে আৰু গাটো আপোনাৰ বহুত বেছি ঘনকে আছে। চাদৰখন আপোনাৰ দীঘল আছে, আহল বহল দীঘল আছে, চ' শকত ডাঙৰ মানুহৰ কাৰণে আৰামছে হৈ যাব। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, মাল্টি কালাৰ ৱৰ্ক কৰিছে, ফিনিচিঙো খুব ধুনীয়া। এখন থাকিব মেখেলা, এইযোৰ ল'ব পাৰিব মাত্ৰ 3250, 3250 rupees অনলি। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। এইটো এটা আনকমন কালাৰত আহিছে, চাওক সদায় নতুন নতুন কালেকশ্যন আহে আৰু সদায় নতুন নতুন কালেকশ্যন দেখাবলৈ কাৰণে মোৰ ভাগ্যখন আছে, আকৌ সেইকাৰণে দেখাই থাকিব পাৰিছো। মানে সদায় লাইভ কৰিবলৈ কাৰণে বৰেই নালাগে, কাৰণ সদায় নতুন নতুন কালেকশ্যন আহি আপোনালোকক দেখাবলৈ পাওঁৱেই সদায় নতুন কালেকশ্যন। সেইবাবে লাইভ কৰিবলৈ কাৰণে কেতিয়াও বৰ নালাগে, সদায় লাইভ কৰিব মন যায়, কাৰণ সদায় নতুন কালেকশ্যন বিলাক আপোনালোকক দেখায়ো ভাল লাগে, প্লাছ মোৰ নিজৰো চব সময়ত এইবিলাক এটা কাপোৰ, এতিয়া চব কাপোৰ মই নিজেই লোৱাও নহয়, চ' লৈ পিনে দিয়ে মোক কাপোৰবিলাক মোৰ হাজবেণ্ডে, ত' সেইবাবে আপোনাৰ সেইখিনি কাপোৰ মই নিজেও নতুনকেই চোৱা হয়, ত' সেইবাবে মানে মোৰো চাই চাই পিনে ভাল লাগে। ত' সেইবাবে কাপোৰবিলাক ডেইলি নতুন নতুন দেখায়ো ভাল লাগে আৰু আপোনালোকে লৈও থাকে, সেইকাৰণেও ভাল লাগে। এখন থাকিব মেখেলা, কালাৰটো বহুত বেছি আনকমন ধুনীয়া এযোৰ যোৰা হয়, এযোৰ ল'ব পাৰিব মাত্ৰ 3150, 3150, বহুত ধুনীয়া হয়, মাত্ৰ 3150। নেক্সট থাকিব এইখন, এইখন হৈছে য়েল্ল' কালাৰৰ, অ' চৰি, য়েল্ল' কালাৰ আৰু ব্লেক কালাৰৰ ফুল থকা হয় এইযোৰ ঘাইটো, চব আচলৰ ডিজাইনটো। গাটোত থাকিব এনেদৰে দুটাকৈ বুটা, আচলৰ ডিজাইনটো হ'ব এইটো, পাহাৰ ডিজাইন ৱৰ্ক কৰিছে, এনেদৰে আচলৰ ডিজাইনটো থাকিব। লগতে থাকিব এইকেইটা চাইডৰ পাৰিকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, ডাবল পটি আছে, লগতে এখন মেখেলা, এযোৰ ল'ব পাৰিব 2950, 2950 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব। চ' নেক্সটত আমাৰ দেখাব লৈছো ব্লেক কালাৰ এযোৰ DMC ৱৰ্কৰ যোৰা, কালি যোনযোৰ দেখাইছিলো, কালিৰ যোৰো বুক হৈ গ'ল লগালগ। কালি এছ কালাৰৰ যোৰাও দেখাইছিলো, চেমিনুনি, সেইযোৰো বুকিং হয়। মানে হেভি হেভি যোৰাবিলাক দেখালে আমাৰ বুকিং হৈয়ে যায় আৰু হেভি যোৰা লগা কাষ্টমাৰ বেছি হয় আমাৰ, কিন্তু হলেও আমি কম ৰেঞ্জৰ যোৰাও দেখাওঁ, কাৰণ সেইটোও আমাৰ বহুত বিচাৰে, সেইবাবে আৰু দেখুৱাৰ যিখিনি নেদেখাওঁ কিয় চব আউট অফ ষ্টকে হৈ যায়, আপোনালোকৰ আশীৰ্বাদত ভাল ভাল কাপোৰ দেখাবলৈ সক্ষম হৈ থাকো সেইবাবে। চ' সেইবাবে আজি আকৌ আপোনালোকৰ কাৰণে ব্লেক কালাৰ এযোৰ ফুল DMC মিচিং চাদৰ মেখেলাৰ যোৰা এযোৰ লৈ আহিছো। এইযোৰ চাওক, চাইডৰ পাৰিকেইটাও জাষ্ট বহুত বেছি ধুনীয়া হয়, বহুত বেছি ধুনীয়া হয়, চাওক এয়া চাইডৰ পাৰি, কাষৰীকেইটাও বহুত ধুনীয়া হয়। ব্লাউজৰ হাতৰ বাবে থাকিব এইটো এটা পাৰি, লগতে থাকিব এইটো ফুলৰ ৱৰ্ক, সেইখন থাকিব চাইড পাৰি, ব্লাউজ পিচ, সেইখন থাকিব মেখেলা, পিয়ৰ DMC সূতাৰ ৱৰ্কৰ হয়। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 5650, মাত্ৰ 5650 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623। নেক্সটত দেখাব লৈছো এৰী কটনৰ হোৱাইট কালাৰৰ যোৰা, এৰী কটনৰ হোৱাইট কালাৰৰ যোৰা দেখাবলৈ কাৰণে আমাৰ হোৱাটছএপত কৈছিলে, চ' আপোনালোকে হোৱাটছএপত আমাক কৈ থব পাৰে কাইলৈ লাইভত কি দেখাবা, সেইটো মই দেখাই দিবলৈ কাৰণে পাৰিম, আৰু আমাৰ হোৱাটছএপতো যোগাযোগ কৰি পিনে নিশ্চয় ক'বলৈ পাৰিবই, আৰু নহ'লেও আমাৰ ডেইলি মই লাইভ আহোঁ তেতিয়া আপোনালোকে কমেণ্টতো মোক জনাই থাকিব পাৰিব, মই কমেণ্টছটো পঢ়ি পঢ়ি পিনে দেখাই থাকো। ইয়াৰে প্ৰাইচ মাত্ৰ 1350, 1350 টকা। মই কালাৰ অপশ্যনকেইটা দেখাই দিম এতিয়া।
ৰাণী পিংক গেৰুৱা মেখেলা চাদৰ দেখা পাবা। ঠিক আছে বাৰু, দেখাই দিম। এইকেইযোৰ চাই ল'ব, স্ক্ৰীনশ্বটটো মাৰি ৰাখিব। 1350 অনলি এৰী কটনৰ যোৰা, 1350 টকা। কালাৰ অপশ্যন দেখাই দিম। কাবেৰী বাইদেউ মই দেখাই দিম বাৰু দেই। গীতাঞ্জলি বাইদেউ, চি অ' ডিটো এভেইলেবল নহ'ব আমাৰ, কাৰণ চি অ' ডিটো দিবলৈ কাৰণে আমাৰ সিমান বেছি আমি বেছি হেৰি নকৰোঁ, কাৰণ আগতে আমাৰ বহুত বেছি লছ হৈ গ'ল চি অ' ডিত দি পিনে। চ' সেইবাবে এতিয়া ইমান বেছি নকৰোঁ চি অ' ডিত, যাৰ ল'বলগীয়া হয় আজিকালি গুগল পে' ফোন পে' থাকেই, আৰু চিৰিয়াছ কাষ্টমাৰেই বেছি। চ' সেইবাবে আমাক অলৰেডি পে' কৰিয়েই দিয়ে, সেইবাবে আমি চি অ' ডিলৈ ৰখি নাথাকোঁ। আৰু আমাক গম পাওঁ চি অ' ডিত চবেই অনলাইন অনলাইনত ল'বলৈ নোৱাৰে, গুগল পে' বহুতৰে নাথাকে। তো সেইবাবে চিৰিয়াছ কাষ্টমাৰেই হয় বুলিও জানো চি অ' ডিত বহুত, কিন্তু বহুতে আকৌ চিৰিয়াছ নহয়। তো সেইবাবে আমি সেইটো চান্সটো নলওঁ আৰু ডাইৰেক্ট আমাৰ গুগল পে' কৰিয়েই দিয়ে যোনসকলে, তেওঁলোকৰ পৰাই আমি অৰ্ডাৰটো লৈয়ে লওঁ আৰু কৰিয়ে দিয়ে প্ৰায় আমাৰ মানে অৰ্ডাৰ বিলাক, মানে প্ৰায় আমাৰ ষ্টক বিলাক যোনখিনি আমি লাইভত দেখাওঁ, লাইভৰ যোগেদি সেইবিলাক প্ৰায় আউট অফ ষ্টকেই হৈয়েই যায়। সেইবাবে আমি ডেইলি নিউ নিউ কালেকশ্যনছো আনিবলৈ পাৰোঁ আপোনালোকৰ কাৰণে। আৰু দেখা পায় আপোনালোকে নিশ্চয় জানে, ডেইলি মই লাইভ আহোঁ সন্ধিয়া, আৰু ডেইলি নতুন কালেকশ্যনছ, সদায় নতুন কালেকশ্যনছ। আৰু নতুন কালেকশ্যনছৰ কাৰণে দুদিন তিনিদিন ৰখিম, তাৰপিছতে নতুন কালেকশ্যনছ দেখাম, দুদিন তিনিদিন কালেকশ্যন কৰিম তাৰপিছতে নতুন কালেকশ্যনছ দেখাম, এনেকুৱা নহয়। আমাৰ ৰেছপঞ্চ খুব বেছি ভাল, আপোনালোকৰ পৰা খুব বেছি ভাল ৰেছপঞ্চ পাওঁ, সেইবাবে আমি ডেইলি নতুন কালেকশ্যনছ দেখাবলৈ কাৰণে সক্ষম হ'ম। যিমানে কাপোৰ নেদেখাওঁ কিয়, 50 যোৰ দেখাওঁ, 60 যোৰ দেখাওঁ, চব আউট অফ ষ্টক হৈ যায় প্ৰায় প্ৰায় চব 100% বুলি নকওঁ, কিন্তু প্ৰায় আউট অফ ষ্টক হৈ যায় মানে। চ' সেইবাবে ডেইলি আমি নতুন কালেকশ্যনছ দেখাওঁ আপোনালোকক, দেখাবলৈ পাৰোঁ। চ' এইযোৰ ৰাণী পিংক কালাৰৰ মিচিং যোৰা দেখাবলৈ কৈছিলে ছাইড বৰ্ডাৰ, চৰি গেৰো ডিজাইনৰ। চ' এইযোৰ দেখাই দিছোঁ, খুব ধুনীয়া ৰাণী পিংক কালাৰ দেই এইযোৰ কাপোৰ, বহুত ধুনীয়া হয়। এইখন থাকিব মেখেলাখন, এটা এখন মেখেলাখন, লগতে থাকিব এইটো ব্লাউজৰ পিচ, হাতৰ বাবে এইটো পাৰি থাকিব। প্ৰাইচ অনলি 2800, পিয়ৰ পদ্মিনী কটনৰ গেৰো ডিজাইনৰ মিচিং যোৰা, অনলি 2800। যদি পচন্দ হৈছে হোৱাটছএপতে যোগাযোগ কৰি সংগ্ৰহ কৰি ল'ব। আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623। টচৰ ব্লাউজ পিচ ছিংগল হ'ব, প্ৰাইচ থাকিব 950, 950 টকাত ল'ব পাৰিব। 1 মিটাৰ পাব 950 টকা, নহ'লে আপোনাৰ 1000-1050 টকাও হয়, কিন্তু আমাৰ ইয়াতে মাত্ৰ 950, লগতে ফ্ৰী শ্বিপিং 950 ৰ ল'ব পাৰিব, একেবাৰে ৰিজনেবল প্ৰাইচ। এয়া হৈছে এযোৰ পিয়ৰ নুনি বাই নুনি গৰিয়লি দিয়া যোৰা হ'ব, এয়া ফুল বাচি দিছে আচলটোৰ ৰাণী পিংক কালাৰ। প্ৰাইচ 3150, 3150 টকা। এইখন থাকিব মেখেলাখন, কেচবচা যোৰাকেইটা আনি দিয়া না এনেকুৱা। তো এখন থাকিব মেখেলাখন, এইযোৰ ল'ব পাৰিব 3150। দিগে বানিয়ে পিয়ৰ নুনি বৈছে, গৰিয়লিখিনি দিছে 80 সূতাৰ, খুব ধুনীয়া, পিন্ধিবলৈ বহুত কমফৰ্টেবল, গৰম দিনতো পিন্ধি বহুত আৰাম পাব, পুৰা ছফ্ট মেটেৰিয়েল থাকিব, বহুত বেছি ছফ্ট মেটেৰিয়েল পাব, গৰম দিনত পিন্ধি বহুত আৰাম পাব। চ' নেক্সট আমাৰ পিয়ৰ নুনি এইটো মাল্টি কালাৰৰ যোৰা আহি গ'ল, এভেইলেবল হৈ গ'ল, এইবিলাক দেখাৰ লগালগ বুকিং হৈ যোৱা যোৰা হয়, এইবিলাক দেখুৱাৰ লগে লগে বুকিং হৈ যোৱা যোৰা হয় এইবিলাক। চ' সেইবাবে যেতিয়াই আহে মই লাইভত দেখাই দিওঁ, আপোনালোকে চাগে এইবিলাক যোৰা মই লাইভত আগতো দেখা পাইছেই, বহুতে দেখা পাইছে, বহুতে সংগ্ৰহ নকৰে কিন্তু বহুতে কৰিবলৈ বিচাৰে, কিন্তু আহে মাত্ৰ এপিচ এযোৰ কৈ, সেইবাবে সংগ্ৰহ কৰিবলৈ নোৱাৰে। আৰু সেইবাবে মই লাইভত অহাৰ লগালগ দেখাই দিওঁ, কাৰণ বহুতে ৰখি থাকে দেখাবলৈ কাৰণে, ল'বলৈ কাৰণে। আৰু এজনক অকল দেখাম, সেনেকে আমাৰ ইমান মনতো নাথাকে, সেইবাবে লাইভতে দেখাই দিওঁ। প্ৰাইচ 5850, ৰেডি টু ৱেৰ পাব। বাকী কেচ বাচাৰ যোৰা আমাৰ লগত এইকেইযোৰ আছেগে, চাওঁ যোনকেইযোৰ আছেগে মই সেইকেইযোৰ দেখাই দিছো, মাত্ৰ 3150। এইবিলাক পিন্ধিবলৈ বহুত ছফ্ট হয়, নুনিবিলাক দেখা পাইছেই, পুৰা নুনি, শকত নুনি আপোনাৰ আমাৰ দিয়া হয়, বোৱা হয় শকত নুনি দি পিনে, এয়া চাওক নুনিকেইডাল একেবাৰে পদ্মিনী সূতাৰ নিচিনাই শকত শকত ধুনীয়া নুনি, একেবাৰে ধুনীয়া নুনিৰে বয়। চ' এইকেইটা কালাৰ আছে, আছেগে, যদি লাগে হোৱাটছএপ কৰিব। প্ৰাইচ মাত্ৰ 3150, মাতৃহালত বোৱা পিয়ৰ নুনি যোৰা, গৰিয়লি দিয়া পিয়ৰ নুনি যোৰা, মাত্ৰ 3150 ল'ব পাৰিব। ছুপাৰ, থেংক ইউ ছ' মাছ। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, থেংক ইউ ছ' মাছ ইমান সময় চোৱাৰ বাবে। কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ নতুন কালেকশ্যনৰ সৈতে। আশা কৰিছোঁ ভিডিঅ' চাই ভাল পালে, যদি চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু লগতে আমাৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব, প্লিজ ফ'ল' কৰি থৈ যাব, আৰু পাৰিলে ইউটিউবটো ফ'ল' কৰি ৰাখিব আৰু ইনষ্টাগ্ৰামতো ছাপৰ্ট কৰিব। থেংক ইউ ছ' মাছ ইমান সময় চোৱাৰ বাবে, সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি, ধন্যবাদ।